নমস্কাৰ বন্ধুসকল নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো বন্ধুসকল আপোনাক চাইছে সুঙা চাই হুপা বন্ধুসকল আজি আপোনাক ৰাতিপুৱা লৈ যাব চেষ্টা কৰিম কাৰ্বি আলং যিহেতু কাৰ্বি আলঙত কাৰ্বি য়ুথ ফেষ্টিভেল চলি আছে আৰু যিমান পাৰোঁ আপোনাক দেখাবলৈ চেষ্টা কৰিম কাৰ্বি আলঙত যি ফেষ্টিভেল চলি আছে আপ যদি সেইখনকে চাব আপ যদি চাই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যদি কৰা নাই কৈ দিব তোমালোক আজি যদি আৰম্ভণি কৰোঁ বন্ধুসকল অনুৰোধ থাকে আপোনালোকে যদি সেইখনকে চাব স্কিপ নকৰিব তোমালোক আজি যদি আৰম্ভণি কৰোঁ মোক তাক মাতে মাতে